ৰমজান স্পেচিয়েল আজি ইফতাৰৰ লগে লগে খতম হৈ যোৱা এটা ৰেচিপি শ্বেয়াৰ কৰোঁ। এইটো যদি আপুনি বনায় আপোনাৰ টাইমটো বহুত বাচি যাব, লগতে এইটো হেল্ডিও। তো বলকচোন ৰেচিপিটো চাই লওঁ। তাৰ কাৰণে বাতি এটাত মই অলপমান কুহুমীয়া পানী দি তাতে 1 চামুচ চেনি দি দিছোঁ, লগতে মই 1 চামুচ ইষ্ট দি দিছোঁ। ইষ্টটো আপুনি যিকোনো বেকাৰী বা গেলামাল শ্বপত ইজিলি পাই যাব। এইখিনি মই 10 মিনিটৰ কাৰণে ঢাকি থৈ দিছিলোঁ আৰু 10 মিনিটমান পিছতে চাওকচোন এইটো পুৰা ফুলি ডাবল হৈ গৈছে। এতিয়া বলক বাকী প্ৰচেছটো কৰোঁ। তাৰ কাৰণে বাতি এটাত মই 2 কাপ ময়দা লৈছোঁ আৰু লগতে মই অলপমান নিমখ দি দিছোঁ টেষ্ট অনুযায়ী। আপুনি আটা বা ময়দা যিকোনো ল'ব পাৰে। আৰু তাতে ইষ্টৰ পানীখিনি দি এটা ছফ্ট ডো বনাই লৈছোঁ। আপুনি ডোটো চালে গমেই পাব কেনেকুৱা ছফ্ট হৈছে। ডোটো যদি বেছি টাইট হয় হ'লে ৰুটিটো ভাল নহ'ব। ডোখিনি অলপমান ৰেষ্টৰ কাৰণে থৈ দিম আৰু চিকেনৰ পৰখিনি বনাই লওঁ। পেনত তেল অলপমান দি বনলেছ চিকেন অলপ সৰু সৰুকৈ কাটি দি দিছোঁ। লগতে টেষ্ট অনুযায়ী নিমখ দি দিছোঁ আৰু বেছিক মছলা কেইটামান দি দিছিলোঁ, হালধিৰ গুড়া, জিৰা গুড়া আৰু ধনিয়াৰ গুড়া। আৰু চবখিনি বস্তু ভালকৈ মিক্স কৰি 2 মিনিটৰ কাৰণে ঢাকি দিছিলোঁ, যাতে চিকেন আৰু মছলাৰ কেঁচা ফ্লেভাৰটো গুচি যায় আৰু চিকেনটো ভালকৈ সিজি যায়। এতিয়া ইয়াতে মই পিঁয়াজ এটা কুচি কৰি দি দিছিলোঁ, লগতে এটা কেপচিকাম কুচি কৰি আৰু অলপমান টমেটো চচ, লগতে অলপমান ব্লেক পেপাৰ দি দিছিলোঁ। যদি আপোনাৰ ওচৰত টমেটো চচ নাথাকে আপুনি টমেটো এটা পেষ্ট কৰি লগতে অলপমান চেনি আৰু অলপমান লেবুৰ ৰস মিক্স কৰি দি দিব পাৰে, সোৱাদটো একে আহিব। লাষ্ট মই অলপমান চীজ দি দিছিলোঁ। চীজটো টোটেলি অপশ্যনেল, যদি আপোনাৰ ওচৰত নাথাকে আপুনি পনীৰো ইউজ কৰিব পাৰে ইয়াতে। আৰু লাষ্টে অলপমান ধনিয়াৰ পাত কুচি কৰি দি মই এইটো নমাই লৈছিলোঁ। আপোনালোকৰ ঘৰত ইফতাৰৰ কাৰণে চবচে বেছি কি ৰেচিপি বনায় আপোনালোকে? মোক কমেণ্ট কৰি জনাবচোন। ময়ো কেতিয়াবা ইফতাৰত সেইটো বস্তু ট্ৰাই কৰিম। চ' কমেণ্ট কৰিবলৈ নাপাহৰিব দেই। এতিয়া মই ডোখিনি সৰু সৰুকৈ কাটি লৈছোঁ। আপোনালোকে চাইজটো নিজৰ মতে কাটি ল'ব। মই জাষ্ট নৰ্মেল পুৰি যেনেকৈ বনাওঁ তাতকৈ অলপমান ডাঙৰকৈ বনাইছিলোঁ। এতিয়া মই এনেকৈ ৰুটিটো বেলি লৈছোঁ আৰু ৰুটিটো একদম পাতল কৰিব নালাগে, এইটো অলপমান মোটা ৰাখি দিব। এইটো চাওকচোন, ৰুটিটো চালে আপুনি গমেই পাব কিমানখিনি ডাঙৰ হৈছে। এতিয়া পৰা ফ্ৰাই কৰি লওঁ। তাৰ কাৰণে পেনত মই অলপমান তেল ব্ৰাছ কৰি দিছোঁ, আপুনি ঘি বাটাৰ যিকোনো ইউজ কৰিব পাৰে। আৰু মই ল' ফ্লেমত ৰুটিটো দুটা ফালে চেকি লৈছোঁ এনেকৈ। আপুনি গেছৰ ফ্লেমটো ল' ৰাখি দিব। আৰু মই দুটা চাইডে অলপমান ঘিউ ব্ৰাছ কৰি দি দিছিলোঁ। আপুনি তেল বা বাটাৰ যিকোনো ইউজ কৰিব পাৰে। এইটো চাওকচোন, মোৰ ৰুটিটো ৰেডি। কিমান ছফ্ট হৈছে আৰু কালাৰটো কিমান ধুনীয়া লাগিছে। মই এটা দেখাই দিছোঁ কিমান ছফ্ট হৈছে এইটো। এইটো চাওকচোন, আপুনি চালে গমেই পাব ৰুটিটো কিমান ছফ্ট। এতিয়া মই মাজেৰে অলপমান জাষ্ট ভাজ কৰি লৈছোঁ আৰু চিকেনৰ যিটো প'ৰ বনাইছিলোঁ সেইটো মই ইয়াতে দি দিছোঁ এটা চাইডত। আপুনি বিচাৰিলে ইয়াতে ৰুটিত অলপমান টমেটো চচ বা মিউনিছ কিবা এটা দি পিনে প'ৰটো ভৰাই দিব পাৰে। মই এনেকৈ নৰ্মেলকৈ বেছি ভাল পাওঁ, সেইটো কাৰণে মই এনেই ৰাখিছিলোঁ। এইখিনি মোৰ ৰেডি। এতিয়া মই এইখিনি অলপমান জাষ্ট চেকি ল'ম। তাৰ কাৰণে মই পেনত অলপমান বাটাৰ দি দিছিলোঁ আৰু দি পিনে এইটো দুটা চাইড অলপ অলপকৈ জাষ্ট চেকি লৈছোঁ। চালেই নহয় কিমান ইজি আছিলে। যদি আপুনি মোৰ এনেকুৱা নতুন নতুন আৰু ইজি ৰেচিপি চাব বিচাৰে তেন্তে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। লগতে বেল আইকনটো দবাই দিব যাতে মোৰ ৰেচিপিটো আপোনালোকৰ মিছ নহয়। আৰু যদি আপুনি ফেচবুকৰ পৰা চাইছে তেন্তে মোৰ পেজটো ফ'ল' কৰি দিব। লগতে ভিডিঅ'টো ছেভ কৰি থৈ দিব যাতে এই ৰমজান মাহত আপোনালোকে এদিন ইয়াৰ সোৱাদটো ল'ব পাৰে। চ' আজিৰ কাৰণে এইখিনি আছিলে। আকৌ লগ পাম নেক্সট এটা ভিডিঅ'ৰ সৈতে। আৰু আশা কৰোঁ আপোনালোকৰ এই ৰমজান মাহটো ভালে কুশলে যাব চবৰে।